हेलो एवरीवन मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো आगर भिडिओत কৈছিলো নহয় আপোনালোকক যে নেক্সট ভিডিওত মই কি খাইছো প্ৰেগনেন্সি জাৰ্নিটোত গোটেইখিনি আপোনালোকৰ সৈতে আলোচনা কৰিম তো কি খালে ভাল প্ৰেগনেন্সি সময়ত বা কি খাব লাগে বা মই কি খাইছো গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম আৰু এটা বস্তু মই আজি মুখেদি কৈহে দিব পাৰিম মই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মই খোৱা শিডিউলটো কৈ দিব পাৰিম মানে কি খাওঁ কোনটো টাইমত কিন্তু একদম এক্সাক্ট দেখাব নোৱাৰিম কাৰণ যেতিয়া মই হাজবেণ্ডৰ ঘৰত আছিলোঁ তেতিয়া মোৰ মানে কেমেৰা ষ্টেণ্ড আছে গতিকে ষ্টেণ্ডত থৈ পেলাই মই কি খাইছোঁ একদম মানে কি দেখাব পাৰোঁ মৰ্ণিঙৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিলে কিন্তু এতিয়াতো মা ঘৰত আছোঁ তো মা ঘৰত মানে কেমেৰা ষ্টেণ্ড নাই গতিকে এনেকৈ এখন হাতেদি মোবাইলটো ধৰি বা এখন হাতেদি খোৱাটো দেখাব নোৱাৰিম সেইকাৰণে মই ৰাতিপুৱাৰ পৰা কি খাওঁ সন্ধিয়ালৈকে মোৰ শিডিউলটো মই মানে কি মুখেদি কৈ দিম আৰু সেই হিচাপত আপোনালোকৰ যদি কিবা মিছ হৈ আছে সেইখিনি কাৰেক্ট কৰি ল'ব পাৰিব বা আপোনালোকে কি বস্তু খাইছে সেইখিনিও মোৰ সৈতে শ্বেয়াৰ কৰিব পাৰিব যদি কিবা ৰখি গৈছে ময়ো আপোনালোকৰ পৰা জানিব পাৰিম বা আপোনালোকেও মই কি খাইছোঁ আপোনালোকেও যদি কিছুমান ৰৈ গৈছে আপোনালোকেও জানিব পাৰিব তো সেয়া আৰু মই মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা যিসকলৰ মোৰ দৰে প্ৰেগনেন্সি জাৰ্নি চলি আছে তেওঁলোকক এটা সাজেষ্ট কৰিব বিচাৰোঁ প্ৰেগনেন্সি সময়ত নিজৰ মাকৰ ঘৰত থকাটো বেষ্ট হয় কাৰণ এইটো মোৰ এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা কৈছোঁ কাৰণ মই আৰম্ভণিৰ পৰা 5 মাহলৈকে হাজবেণ্ডৰ ঘৰত আছিলোঁ হাজবেণ্ডৰ ঘৰত থাকোঁতে কি হয় যদিও খোৱা বস্তু যোগাৰ গোটেইখিনি আছিলে হ'লেও সময়মতে খোৱা নহয় কাৰণ নিজৰ কামখিনিতো নিজে কৰিবলগীয়া হয় হাজবেণ্ড থকা সময়ত বাৰু হেল্প কৰি দিয়ে হ'লেও তেওঁতো কাম থাকে তেওঁ ওলাই যাব লাগে তেওঁ ওলাই যোৱাৰ পিছততো নিজৰ কামখিনি নিজে কৰিব লাগে তেওঁৰ কাৰণেতো কৰি দিবহি বুলি ৰখি থাকিলেতো দিনটো নহ'ব তো নিজৰ কামখিনি নিজে কৰিব লাগে যেনেকৈ ঘৰ সাৰা মচা বা বাচন ধোৱা বা ভাত বনোৱা সেইখিনি কামটো নিজে কৰিব লাগে তো তেনেকৈ সেই কামবোৰ কৰোঁতে নিজৰ খোৱা ৰুটিনখন নহয় বহুত খেলি মেলি হয় আৰু মোৰ আৰম্ভণিত তেনেকৈ বহুত খেলি মেলি হৈছিলে মিষ্টাৰেতো আনি দিয়ে বাৰু খোৱা বস্তু আৰু তেতিয়া যিহেতু মই যেতিয়া কনচিভ কৰিছিলোঁ তেতিয়া নৱেম্বৰ মাহ আছিলে তো নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীত তেনেকুৱাতো অলপ ঠাণ্ডা থাকে আৰু ঠাণ্ডাৰ ছিজনততো চব্জি হওক বা ফ্ৰুইটছ হওক বহুত বেছি ওলায় তো তেতিয়া মানে চব্জি বহুত ওলাইছিলে তো বিট গাজৰ সেই বস্তুবোৰ বহুত এভেইলেবল ওলাইছিলে কম দামতে পায় তো গাজৰ মই বহুত খাইছোঁ গাজৰ খালী মুখতো খাওঁ জুচ বনাইও খাওঁ আৰু বিট বহুত খাইছোঁ বিট জুচ বনাইও খাইছোঁ আৰু চালাড কৰিও খাইছোঁ তেনেকৈ তাৰপিছত আৰু বেদনা থাকে মালভোগ কল গাখীৰ সেইবোৰ বাৰু খোৱা কষ্ট পোৱা নাছিলোঁ খোৱাখিনি ঠিকে আছিলে কিন্তু মানে সময়ৰ অভাৱ আছিলে কিন্তু যেতিয়া 5 মাহত মাহঁতৰ ঘৰত পঞ্চমীত খাবলৈ আহিছিলোঁ অহাৰ পিছৰ পৰাতো মৰিগাঁৱতে আছোঁ এতিয়া মাহঁতৰ ঘৰতে আছোঁ মাহঁতৰ ঘৰত অহাৰ পিছৰ পৰা মোৰ খোৱা ৰুটিনখন পূৰা মানে কি একে টাইম টু টাইম হৈ গ'ল কাৰণ ইয়াতে একো কাম কৰিব নালাগে ৰাতিপুৱা শুই উঠিব লাগে শুই উঠাৰ পৰা নিজৰ খোৱাখিনিয়ে অকল খাবহে লাগে আৰু একো কাম বন নাই বহিব লাগে খাব লাগে ৰাতি শুব লাগে ইমানখিনিয়ে কাম বেলেগ একো কাম নাই আৰু মাকৰ ঘৰত থাকিলে কি হয় সদায় মানে কি আপোনাক কেয়াৰ কৰা মানুহ থাকে যি কি হাজবেণ্ডৰ ঘৰত সিমানখিনিতো পোৱা নাযায় যিমান যি হ'লেও মানে কি মাকৰ ঘৰ সমান কেতিয়াও নহয় সেইটো সঁচা কথা সেইকাৰণে মই মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা আপোনালোকক ছাজেষ্ট কৰোঁ যিসকল প্ৰেগনেণ্ট হৈ আছে তেওঁলোকে প্ৰেগনেণ্ট হৈ থকা সময়ত মাকৰ ঘৰত থকাটো বেষ্ট হয় কাৰণ চোৱা চিতা কৰা মানুহ থাকে খবৰ লোৱা মানুহ থাকে যতন লোৱা মানুহ থাকে গতিকে বহুত বেছি ভাল হয় আৰু এইখিনি সময়ত বহুত মানুহৰ প্ৰয়োজন হয় আৰু মোৰ যিহেতু ফাৰ্ষ্ট প্ৰেগনেঞ্চি গতিকে মই বহুত বেছি নাজানো কেঁচুৱা পোৱালি কেনেকৈ লয় আজিলৈকে নাজানো কেঁচুৱা পোৱালি লৈ পোৱা নাই আৰু হাজবেণ্ডৰো তেনেকুৱা একো এক্সপিৰিয়েঞ্চ নাই গতিকে আমাৰ ঘৰত যিহেতু ভাইটি ৱাইফ আছে সিহঁতৰ ল'ৰা এটা ছোৱালী এজনী আছে গতিকে সিহঁতৰ বাচ্ছাৰ মানে এক্সপিৰিয়েঞ্চ আছে আৰু বা আছে বা ছোৱালী এজনী আছে বাও এক্সপিৰিয়েঞ্চ আছে আৰু মাটো অলৰেডি মায়ে হয় এক্সপিৰিয়েঞ্চ থাকিবই তো গতিকে মানে কি নজনাটো শিকাই দিয়া বা কেয়াৰ কৰা মানুহ আছে গতিকে বহুতখিনি মানে এইটো সময়ত মানে কি মানুহৰ প্ৰয়োজন যিটো নিজৰ মাকৰ ঘৰতহে পাব সেইটো হাজবেণ্ডৰ ঘৰত কেতিয়াও নাপায় যিমান যি হ'লেও নাপায় সেইকাৰণে মোৰ নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা আপোনালোককো ছাজেষ্ট কৰিছোঁ যে যদি প্ৰেগনেন্সি চলি আছে তেতিয়াহ'লে মাকৰ ঘৰত থকাটো বেষ্ট হয় মই ৰাতিপুৱাৰ পৰা আৰম্ভ কৰোঁ ৰাতিপুৱা শুই উঠাৰ পৰা মই কি খাওঁ
ৰাতিপুৱা শুই উঠি বিছনাৰ পৰা উঠি ব্ৰাছ চাছ কৰি মেলি মই এক গ্লাছ কুহুমীয়া গৰম পানী খাওঁ। তো গৰম পানী গ্লাছ খোৱা আধা ঘণ্টামান পিছত আকৌ আলমণ্ড বাদাম মই ৰাতিৰে তিয়াই ৰাখোঁ 3টামান, সেই 3টা গুচাই মেলি সেই 3টা খাওঁ। তাৰপিছত নেক্সট আলমণ্ড বাদাম খোৱা আকৌ 15 মিনিটমান পিছত চাহ একাপ খাওঁ বিস্কুট দি পিনি। দিনটোত চাহ একাপে খাওঁ বাৰু, তো বিস্কুট দি পিনি চাহ একাপ খাওঁ। তো চাহকাপ খোৱাৰ আকৌ আধা ঘণ্টামান পিছত মই খাওঁ গাজলি ওলোৱা মগু। আগদিনাখনে যিহেতু মগু তিয়াই পেলাই গাজলি উলিয়াই ৰাখোঁ, গতিকে গাজলি ওলোৱা মগু বাদাম মানে মিক্স কৰি পিনি আৰু এটা তিয়ঁহ কাটি লওঁ লগত। তো তেনেকৈ মানে খাই দিওঁ। সেয়া খোৱা আধা ঘণ্টামান পিছত আকৌ মই খাওঁ এটা মালভোগ কল, 1 কাপ গৰম গাখীৰ আৰু এটা বইল কণী। তো সেইখিনি খোৱা আধা ঘণ্টাৰ পিছত এতিয়া যিহেতু আমৰ ছিজন, গতিকে যেতিয়া আমাৰ লোকেল আম পকা নাছিলে তেতিয়া বজাৰৰ পৰা কিনি আনিয়ে খাইছিলোঁ, কিনা আমে খাইছিলোঁ। কিন্তু এতিয়া যিহেতু আমাৰ লোকেল আম ওলাল আৰু আমাৰ ঘৰতে এজোপা আম গছ আছে, তো ধুনীয়াকৈ পকিছে আৰু ৰাতি হ'লে সৰি থাকে, যিহেতু মায়ে ৰাতিপুৱা চাই আনি থৈ দিয়ে। তো সেয়া আম কাটি খাওঁ। যিহেতু এতিয়া প্ৰেগনেঞ্চিৰ সময়ত অলপ সময় পিছে পিছে কমকৈ হ'লেও কিবাকিবি খাই থাকিব লাগে, গতিকে পূৰা ৰুল ফ'ল' কৰিছোঁ মই এইবাৰ। যিহেতু আগৰ ভিডিঅ'টোত আপোনালোকক কৈছোঁৱে মানে মোৰ আগতে এবাৰ মিছকেৰেজ কাহানী এটা আছে বুলি, পিছৰ ভিডিঅ'ত ক'ম বাৰু, এতিয়া বাৰু নকওঁ। গতিকে এইবাৰ মানে পূৰা নিজকে কেয়াৰ লৈছোঁ। মই সেই আম কাটি খাওঁ তেনেকৈ। আম কাটি খোৱা আকৌ আধা ঘণ্টামান পিছত মই নেমু চৰবত বনাই খাওঁ। নেমু চৰবত বনাই খাওঁ মানে কি, এতিয়া যিহেতু গৰম দিন, গতিকে ডাব নাৰিকলৰ পানী খাব পাৰে, নেমু চৰবত খাব পাৰে। তো নেমু চৰবত খাওঁ। পূৰা ফ্ৰিজৰ পানী নাখাওঁ দেই, একদম ঠাণ্ডা বস্তু নাখাওঁ, নৰ্মেল পানীৰ লগতে খাওঁ, কিন্তু চেনি নিদিওঁ। এই যে এটা তাল মিচিৰি বুলি বস্তু এটা আছে, আমাৰ মৰিগাঁও পিনে বাৰু তাল মিচিৰি বুলিয়ে কয়, গেলামালৰ দোকানবোৰত পোৱা যায়, মানে চেনি টাইপৰ কিন্তু ডাঙৰ ডাঙৰ টুকুৰা পোৱা যায়। সেয়া মই 1 পোৱামান আনিছিলোঁ আৰু শেষ হ'লে আকৌ আনিম আৰু। তো বেলেগ চাইডত কি বুলি কয় নাজানো, আমাৰ মৰিগাঁও পিনে কিন্তু তাল মিচিৰি বুলিয়ে কয়। তো সেই বস্তুটো মানে চবতৰ লগত দি পিনি খাওঁ। মানে সেইটো খালে মানে কি হয়, পেটটো বহুত ধুনীয়া ঠাণ্ডা পৰি থাকে গৰম দিনত, সেইকাৰণে সেইটো দি পেলাই চৰবত খাওঁ। তাৰপিছত চৰবত খাই মেলি তাৰপিছত আৰু কেতিয়াবা চৰবত খাই দিওঁ, কেতিয়াবা ডাব নাৰিকলৰ পানী খাই দিওঁ। আৰম্ভণিত কিন্তু নাৰিকলৰ পানী খোৱা নাছিলোঁ মই, তেতিয়া মোৰ যেতিয়া কনচিভ হৈছিলে তেতিয়া অলপ ঠাণ্ডাই পৰি আছিলে, গতিকে তেতিয়া ডাব নাৰিকলৰ পানী খাবলৈ ডক্টৰে মানাও কৰে আৰম্ভণিতে, যিহেতু ডাব নাৰিকলৰ পানীটো অকণমান কাঢ়া হয়। কিন্তু এতিয়া যিহেতু 7 মাহ চলি আছে আৰু বেছি দিন হৈ যোৱাৰ পিছত তেতিয়া কিন্তু খাব দিয়ে, তেতিয়া একো নহয় আৰু। আকৌ মই অমিতাও খাওঁ কিন্তু মাজে মাজে। অমিতা মানে আৰম্ভণিত ডক্টৰে অমিতা খাব মানা কৰে, আনাৰস খাব মানা কৰে, কিন্তু এতিয়া পকা অমিতা খালে একো নহয়, পকা অমিতা খোৱাটো ভালহে। তো কেঁচা অমিতা খোৱা নাই বাৰু এতিয়ালৈকে, কিন্তু পকা অমিতা খাইছোঁ মই মাজতে। আকৌ দুপৰীয়া ভাত খাবলৈ হয়, 1:30মান বজাত ভাত খাই দিওঁ। আগৰ পৰা বাৰু দুপৰীয়া ভাতটো দুপৰীয়াতে খাওঁ, সেই 1:30মান বজাতে খাওঁ। তো 1:30মান বজাত যেতিয়া ভাত খাওঁ, ভাতৰ লগত এখনটো শাকৰ ভাজি থাকেই বাৰু, নহ'লে ঢেকীয়া ভাজি থাকে, নহ'লে কলমৌ শাকৰ ভাজি থাকে, তেনেকৈ। তাৰপিছত দাইলটো বাৰু কম্পালচৰি সদায় থাকে, দাইল খোৱাটো ভালো। তাৰপিছত অকণমান নেমু চেপি লওঁ দাইলত। এতিয়া যিহেতু মই মাহঁতৰ ঘৰত আছোঁ, গতিকে মাহঁতৰ ঘৰত মানে কলা ডিল খুৱাইছে আৰু বনৰীয়া ক'লা কচু ঠাৰি যে, তো বনৰীয়া ক'লা কচু ঠাৰি আনি ভাজি খুৱাইছে, কাৰণ সেইবোৰ কলা ডিল, বনৰীয়া ক'লা কচু ঠাৰি সেইবোৰ খালে মানে কি আইৰণৰ কাৰণে ভাল। তো এনেকৈ মানে থাকে আৰু ভাতৰ লগত। তাৰপিছত আকৌ মাছ মাংস ডেইলি নহ'লেও 2-3 দিনৰ পিছে পিছেতো মাছ মাংস কণী থাকেই বাৰু। তাৰপিছত তেনেকৈ ভাত খাই দিওঁ। ভাত খোৱাৰ পিছত মানে পটককৈতো ভোক নালাগে ন, ভাত খোৱা পিছত মানে অলপ সময় গেপছ দিওঁ, লগতে পানী চানী নাখাওঁ। ভাত খোৱা আধা ঘণ্টামানৰ পিছত আকৌ নৰ্মেল পানীয়ে খাওঁ, আৰু নৰ্মেল পানীটো কিন্তু খায়ে থাকিব লাগে দেই, মই কিন্তু খাই থাকোঁ তেনেকুৱা, বহুত বেছি যদিও খোৱা নাই তেও খাই থাকোঁ আৰু তেনেকুৱা। তাৰপিছত সেয়া পানী খাওঁ,
তাৰপিছত আকৌ যেতিয়া অলপ ভোক লগা যেন হয় তেতিয়া আকৌ গৰম গাখীৰ 1 গ্লাছৰ লগত হেৰি কি কয় ডক্টৰে প্ৰ'টিন পাউডাৰ টেমা দিছে 1 মাহৰ কাৰণে খাব দিছে 3টা এটা প্ৰ'টিন পাউডাৰ টেমাত হৈছে 480 টকা কৰি তো 3টা দিছে 1 মাহৰ কাৰণে 3টা দিছে তো সেয়া 1 গ্লাছ গৰম গাখীৰ লগত 2 চামুচ প্ৰ'টিন পাউডাৰ খাওঁ তো সেইখিনি খাই হোৱাৰ পিছত আকৌ সন্ধিয়া সময়ত মই ওটছ বা চুজি তেনেকৈ বনাই খাওঁ ওটছ বনাই খাওঁ এনেকৈ মানে লোকেল ঘি আছে লোকেল ঘি মানে আমাৰ ইয়াতে জাগিৰোডতো আমলিঘাটত লোকেল ঘি পোৱা যায় তো মই বেলেগৰ হতুৱাই আনিছোঁ মানে লোকেল ঘি জাগিৰোডৰ পৰা তো সেয়া ঘিত মানে অকণমান ওটছখিনি ভাজি লওঁ তাৰপিছত কাজু বাদাম কিচমিচ ইলাইচি তেজপাত এনেকৈ দি পেলাই গাখীৰত বনাই খাওঁ তো সেনেকৈ সেইখিনি বনাই খোৱা হয় বনাই খোৱাৰ পিছত আৰু ৰাতি ভাতটোৱে খাব হয় ৰাতি ভাতৰ লগত আৰু তেনেকৈ মাছ মাংস কণী তেনেকুৱা কিবা থাকে ডেইলি নহ'লেও এদিনৰ পিছেতো থাকেই বাৰু তাৰপিছত আৰু কিবা সেয়া হেৰি থাকে মানে শাকৰ ভাজি এখন থাকে আৰু কিবা যদি এনেকুৱা কলমৌ শাক বা ঢেকীয়া শাকৰটো এতিয়া ছিজন কলমৌ শাকৰো ছিজন ঢেকীয়া শাকৰো ছিজন তেনেকুৱা শাক যিকোনো এবিধ থাকেই মানে আৰু সেয়া নাথাকিলেও আমাৰ ঘৰতে মানে জিলমিল শাক হৈছে আৰু অলপ চলপ বনৰীয়া সুতৰা শাক আছে নহয় সেয়া মানে ছিঙি আনি মায়ে সেয়াও ভাজি দিয়ে তেনেকুৱা থাকেই কিবা নহয় কিবা শাক বা কলা দিলৰ ভাজি থাকে নহ'লে কচু ভাজি থাকে কচু এনেকৈ বনাই মেলি দিয়া আৰু শুকান মাছৰ লগত বিৰাট টেষ্টি লাগে খাই পিনে আৰু মানে কি নধৰেও মানে বিৰাট ভাল লাগে খাই তো তেনেকৈ কাৰণ কলা কচুত সেই কলা দিল সেইবোৰ সোৱাদটো মানে কি আইৰণৰ কাৰণে ভাল যিহেতু আৰু আইৰণ কেলছিয়ামৰ টেবলেট বাৰু দিছে ডক্টৰ হ'লেও মানে এইবোৰ ঘৰুৱা বস্তুবোৰ খোৱাটো ভাল যিহেতু সেয়া খাওঁ তো তাৰ মাজতে যিমানখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ তাৰ মাজতে আৰু বহুত বস্তু খাইছোঁ এনেকুৱা যে এতিয়া লেচুৰ ছিজন যিহেতু আমাৰ মৰিগাঁৱত মেলা হয় লেচুটো পোৱা যায় গতিকে লেচু খাইছোঁ মই বহুত বেছি কাৰণ ছিজনৰ ফল গতিকে আম লেচু সেইবোৰো খাইছোঁ তাৰপিছত আকৌ মাজে মাজে বাকী হাজবেণ্ডৰ ঘৰত থাকোঁতেতো মই বহুত মানে ডালিম খাইছোঁ এতিয়া বাৰু ডালিম তেনেকৈ অনা নহয় কাৰণ সেই কলাডিল আৰু কলা কচু ঠাৰিটোতেতো আইৰণটো পোৱা যায় আৰু ডালিমটোতো আইৰণৰ কাৰণে খোৱা হয় গতিকে মাজে মাজে আনো কিন্তু ৰেগুলাৰ বুলি নহয় কিন্তু হাজবেণ্ডৰ ঘৰত থাকোঁতে ৰেগুলাৰ বেচিছত খাইছোঁ কিন্তু বহুত খাইছোঁ ডালিম তাৰপিছত আঙুৰ আপেল সেইবোৰো এতিয়াও মাজে মাজে আনো কিন্তু হাজবেণ্ডৰ ঘৰত থাকোঁতে বেছি খাইছিলোঁ তেতিয়াতো খাওঁৱে কিন্তু এতিয়া মাজে মাজে আনো আৰু তাৰপিছত আকৌ ড্ৰাই ফ্ৰুটছো খাইছোঁ যোনটো সময়তে মন যায় 2টা খেজুৰ 3টামান কাজু বাদাম আৰু 5টামান কিচমিচ লৈ তেনেকৈ যোনটো টাইমতে মন যায় তেনেকৈ ড্ৰাই ফ্ৰুটছো খাইছোঁ আকৌ আগবেলা আৰু পিছবেলা গৰম গাখীৰটো খাওঁৱে আৰু মানে দৈ বনায়ো ৰাখি দিওঁ যোনদিনাখন বেছি গৰম পৰে দুপৰীয়া টাইমত সেই দৈও খাই দিওঁ দৈ খোৱাটোও বহুত বেছি ভাল আৰু যিহেতু এতিয়া কঁঠালৰ ছিজন বতৰৰ ফল গতিকে সেইদিনাখনতো মই কঁঠালো খাইছোঁ এদিনে খাইছোঁ বাৰু কাৰণ কঁঠাল খালে গেছ উঠিব ন সেইটো কাৰণে বেছিকৈ খোৱা নাই অলপমান খাইছোঁ এদিনে খাইছোঁ তেনেকৈ বহুত বস্তু খোৱা হৈছে ডাব নাৰিকলৰ পানী খাওঁ তেনেকৈ বিটৰ জুচ খাব পাৰে মই আৰম্ভণিত বিটৰ জুচ বহুত খাইছোঁ আৰু বিটো বহুত খাইছোঁ কিন্তু এতিয়া যিহেতু চব্জিবোৰ কমকৈ পোৱা যায় বিট তেনেকৈ বিচাৰিয়ে পোৱা নাযায় গতিকে এতিয়া বিটটো খোৱা নাই আৰম্ভণিত বহুত খাইছোঁ কিন্তু বিট আৰু গাজৰ এতিয়া খোৱা নাই আৰু পালেও বহুত দাম হয় গতিকে সেইটো কাৰণে খোৱা নাই আৰম্ভণিত কিন্তু মই খাইছোঁ কাৰণ বিট সেইবোৰ আইৰণৰ কাৰণে খাবলগীয়া হয় বিট বা ডালিম সেইবোৰ আইৰণৰ কাৰণে খায় যিহেতু আৰু বৰ্তমান সময়ত যিহেতু মই কলা দিল কচু বহুত বেছি খাই আছোঁ গতিকে মানে সেই বিট আৰু গাজৰ বা ডালিম তেনেকৈ খোৱা নাই ডালিম মাজে মাজে আনো কিন্তু বিটটোতো মানে সেই 5 মাহলৈকে খাইছোঁ বহুত খাইছোঁ তাৰপিছৰ পৰা কিন্তু খোৱা নাই কাৰণ এতিয়া পাবলৈ নাই ন এতিয়া গৰম দিন পৰিলে ঠাণ্ডা দিনত বহুত ওলাইছিলে তেতিয়া কিন্তু বহুত খাইছোঁ এতিয়া আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ মই পূৰা মোৰ ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিখন মোৰ খোৱাৰ ৰুটিনখন শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ যদি কিবা মিষ্টেক আছে কাৰেক্ট কৰি ল'ব আৰু মই যদি কিছুমান নজনা কথা আছে আপোনালোকেও কমেণ্টত ক'ব যে এইটো ভুল হৈছে বা তেনেকুৱা গতিকে আপোনালোকে আপোনালোকৰ এক্সপিৰিয়েঞ্চখিনি শ্বেয়াৰ কৰিব মই মোৰখিনি কৰিছোঁ তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যদি সেই ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ মন্তব্যবোৰো শ্বেয়াৰ কৰিব মোৰ মন্তব্যখিনি কেনেকুৱা পালে সেইটো কমেণ্টত ক'ব
তো নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম আপোনালোকক নেক্সট ভিডিঅ'ত মই লৈ আহিম যে বেবী কনচিভ কৰা আগৰ পৰা কি ঔষধ খাব লাগে ডক্টৰে খাব দিয়ে বা 9 মাহলৈকে কি ঔষধ খাব দিয়ে বা কিবা যদি মানে কি এনেকুৱা মোৰ দৰে মিছকাৰেজ কাহানী আছে তো তেতিয়াহ'লে কি কৰিব লাগে বা গোটেই প্ৰেগনেঞ্চি পিৰিয়ডটোত মানে কিমানটা আল্ট্ৰাচাউণ্ড কৰিব লাগে মই গোটেইখিনি আপোনালোকৰ সৈতে আলোচনা কৰিম ময়ো বহুত নাজানো কিন্তু মোৰ যোনখিনি নিজৰ এক্সপিৰিয়েঞ্চ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম যদি কিবা ভুল হয় ক্ষমা কৰি দিব বা আপোনালোকে ক'ব এইটো এনেকুৱা নহয় নেকি তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই লাভ ইউ অল